নমস্কাৰ আপুনি চাই আছে অপৰাধনামা মই জয়ন্ত মাধৱ গোস্বামী ডিঙত চতুৰ্থদিনা অব্যাহত আছে প্ৰতিবাদ ঢিং আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ঢিং আঞ্চলিক নাৰী সুৰক্ষা সমিতি ঢিং বজাৰ ব্যৱসায় সমিতি আৰু ঢিংবাসী ৰাইজৰ সহযোগত চলি থকা বাৰ ঘণ্টীয়া অনাশনস্থলীত ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়েও অংশগ্ৰহণ কৰে চাৰিদিন পূৰ্বে এগৰাকী কিশোৰীক ধৰ্ষণ কৰিছিল তিনি বাখণ্ডই ইতিমধ্যে এটা ধৰ্ষণকাৰীৰ মৃত্যু হৈছে আৰক্ষীৰ জিম্মাত থকা অৱস্থাত কিন্তু বাকী দুই ধৰ্ষণকাৰীক এতিয়াও আৰক্ষীয়ে কৰায়ত্ব কৰিব নোৱাৰাত ৰাইজৰ ক্ষোভৰ জুই জ্বলিয়েই আছে ঢিং আঞ্চলিক ছাত্ৰ সন্থা নাৰী সুৰক্ষা সমিতিৰ উদ্যোগত আৰু স্থানীয় ঢিংবাসী ৰাইজৰ সহযোগত বাৰ ঘণ্টীয়া এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে য'ত শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে অংশগ্ৰহণ কৰিছে মিলি আমি ড্ৰাগছৰ বিৰুদ্ধে অৱস্থান ল'ব লাগিব আৰু বিশেষভাৱে মুছলিম সমাজখন যিহেতু ইয়াত অলপ বেছি মানে গতিকে ইয়াত মুছলিম সমাজখনে নিজৰ গাঁও অঞ্চলত মিটিং পাতি পাতি তেওঁলোকৰ গাঁৱৰ মানুহৰ পৰা যাতে কোনো পৰ্যায় অসমৰ থলুৱা গাঁৱৰ মানুহে ডিষ্টাৰ্ব নাপায় এই কথাটো কৈ দিব লাগে এই গোটেই ঘটনাটোৱে জাতি আৰু জাতি ধৰ্ম আৰু ধৰ্মৰ মাজত কাজিয়া লগাই দিছে গতিকে এই যিটো ঘটনা ঘটাইছে এইটোৱে এফালেদি সামাজিক অশান্তিৰ সৃষ্টি কৰিছে গোটেই অসমতে অশান্তিৰ সৃষ্টি কৰিছে মানে গোষ্ঠীগত সাম্প্ৰদায়িক সংঘৰ্ষ ঘটোৱাৰ উপক্ৰম কৰিছে সেইটো এটা বহুত ডাঙৰ অপৰাধ তাৰপিছত আপোনাৰ ৰেপ কৰাটোতো আটাইতকৈ ডাঙৰ অপৰাধ তাতকৈও আকৌ আৰু এটা অপৰাধ যে এটেম্পটো মাৰ্ডাৰ আছিল হত্যা কৰিবলৈ চেষ্টা কৰিছিল অলপ সময় পোৱা হ'লেই চাগে ৰেফিছকেইটাই এটেম্পটো মাৰ্ডাৰ কৰি সেইটো কমপ্লিট মাৰি পেলালে এটা গতিকে এই তিনিটা অপৰাধত অপৰাধী এজনক ফাঁচি দিয়াৰ বাহিৰে বেলেগ কোনো বিকল্প নাই দুয়োটা অপৰাধী এতিয়া ধৰিব লাগে য'তেই নাথাকক লাগিলে গাঁততো যদি আছে তেহেঁতক ধৰি উলিয়াই আনিব লাগে অসম পুলিচক মই আহ্বান জনাওঁ অসম চৰকাৰক মই আহ্বান জনাওঁ তেহেঁতক ধৰি উলিয়াই আনিব লাগে আৰু সিহঁতক ধৰি উলিয়াই আনি দুই মাহৰ পৰা তিনি মাহৰ ভিতৰতে ফাৰ্ষ্ট ট্ৰেক ক'ৰ্টত দি সিহঁত দুয়োটাকে ফাঁচি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে ৰাজহুৱাকৈ মানে সকলোৱে জনাকে ফাঁচি দিয়া যে ইহঁতক ফাঁচি দিছে অমুক তাৰিখৰ দিনা কঠোৰক ব্যৱস্থা গ্ৰাহ

হয় আজিও অব্যাহত আছে প্ৰতিবাদ প্ৰতিবাদ আজি প্ৰতিবাদৰ চতুৰ্থ চতুৰ্থ দিন আৰু চতুৰ্থ দিনত তীব্ৰ প্ৰতিবাদ অব্যাহত আছে ইতিমধ্যে মই দেখুৱাইছোঁ সেই দৃশ্য দেখুৱাইছোঁ প্ৰতিবাদস্থলীত ঢিং আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ঢিং আঞ্চলিক নাৰী সুৰক্ষা সমিতি ঢিং বজাৰ ব্যৱসায় সমিতি আৰু ঢিংবাহী ৰাইজৰ সহযোগত বাৰঘণ্টীয়া অনসৰণ চলি আছে চতুৰ্থ দিনাখন বাৰঘণ্টীয়া অনসৰণ চলি আছে আৰু অনসৰ আৰু যিকে প্ৰতিবাদকাৰীসকলৰ এটাই এটাই দাবী যে বাকী যি দুটা নৰ অফিচ আছে তেওঁ মুকলি আকাশৰ তলত আছে সেই নৰ পিছ দুটাক ধৰি পেলাই দি দৃষ্টান্তমূলক শাস্তি বিহিব লাগে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া লবৰ কাৰণে চেষ্টা কৰিম কি কব বাইদেউ প্ৰশ্নটো আমাৰ এতিয়া মানে মেইন দাবীটোতো আমাৰ সকলোৱে জানে যে যোন দুজন গ্ৰেপ্তাৰ হোৱা নাই যোনকেইজন এতিয়ালৈকে পুলিচৰ হেৰিত অহা নাই সেই দুজনক ধৰি পেলাই খুব সোনকালে ফাঁচি দিব লাগে নহ'লে এনকাউণ্টাৰ কৰিব লাগে আৰু তেওঁলোকৰ শাস্তিটো ৰাইজৰ সন্মুখত হ'লে বেছি ভাল হয় সেইটো আমাৰ দাবী আৰু তাৰ উপৰিও মই এটা কথা আমাৰ অসম চৰকাৰক বা চৰকাৰী বিষয়াসকলক কব বিচাৰো যে আমি ঢিঙৰ মহিলাসকলে প্ৰায় পাঁচদিন হৈ গ'ল আমি ইয়াত প্ৰতিবাদ কৰি আছো বাহিৰৰ ওপৰৰ বিষয়া সকল বাদেই দিছো কিন্তু যোনজন আমাৰ ঢিঙৰ পৰিচালক যোনজনে আমাক ঢিঙখন পৰিচালনা কৰি আছে চক্ৰ বিষয়া তেখেতে আহি এতিয়ালৈকে উপস্থিত হোৱা নাই আচলতে তেখেতে ভয় কৰিছে নেকি বাৰু আমাৰ গোটেই মহিলাখিনিৰ ফালৰ পৰা এটা পোনপটীয়া প্ৰশ্ন তেখেতক আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ তেখেতে কি ভয় কৰিছে নেকি নে তেখেতে নিজকে অকমণ্য বুলি আমাৰ আগত পৰিচয় দিছে নেকি যে তেওঁ আমাৰ ওচৰত আহিবলৈ সাহস কৰা নাই বা আমাৰ ওচৰত অহাটো প্ৰয়োজনবোধ কৰা নাই আচলতে আহিব লাগিছিলে এই মহিলাখিনিক এটা সন্মান দিব লাগিছিলে একো আশা নকৰো আমাৰ এতিয়া দাবী এইটোৱে আমাৰ প্ৰতিবাদ চলিয়ে থাকিব যেতিয়ালৈকে আমি নাৰীসকলে ন্যায় নাপাওঁ যেতিয়ালৈকে আমি নাৰীয়ে সুৰক্ষা নাপাওঁ যেতিয়ালৈকে দুখীয়ে শাস্তি নাপায় যেতিয়ালৈকে ভুক্তভোগীয়ে যেতিয়ালৈকে নাপায় তেওঁৰ ক্ষতিপূৰণৰ দায়িত্ব চৰকাৰে নলয় তেতিয়ালৈকে আমাৰ প্ৰতিবাদ চলিয়েই থাকিব আৰু আমাৰ প্ৰতিবাদে প্ৰত্যেক দিনাখনে এতিয়া বেলেগ এটা বেলেগ বেলেগ ৰূপ ধাৰণ ল'ব আৰু এই আন্দোলন মানে এখন বহুত গণমুখী আন্দোলনে পৰিৱৰ্তন হ'ব আৰু আমি মহিলাসকল কিন্তু এতিয়া মনে মনে নাথাকোঁ আমি কাৰোলৈ এতিয়া বাদ নাচাওঁ আমি আগবাঢ়ি আহিছোঁ ওলাই আহিছোঁ আৰু এই জুই খুব সোনকালে নুনুমাই এই জুই কিন্তু জ্বলিয়েই থাকিব পৰৱৰ্তী কাৰ্যসূচী কি হ'ব আপোনালোকে খুব সোনকালে গম পাব আমি এতিয়ালৈকে নকওঁ কিন্তু তথাপিতো আপোনালোকে এটা কথা মনত ৰাখক যে এই পালন এই প্ৰতিবাদে কিন্তু এক ভয়ানক ৰূপ ধাৰণ কৰিব বুলি আমি আপোনালোকক মানে এতিয়াই কথা দিছোঁ বা জনাই দিছোঁ হয় তেখেতে কোৱা খিনিতো কলো একমত আমি আমি সকলো সমগ্ৰ নাৰী সমাজ একমত যিহেতু আমি আজি পাঁচদিনীয়া কাৰ্যসূচী চলাই আছো আৰু আপোনালোকে সংবাদ মাধ্যমৰ জৰিয়তে সকলোখিনি ঘটনা গম পাই আছে আপোনালোকেও জানে যে আমাৰ ঢিঙৰ যি ৰাজক্ৰ বিষয়া তেওঁ কিন্তু আহি আমাৰ ওচৰত উপস্থিত হোৱাহি নাই সেইদিনা আহিলে নগৰ পৰা প্ৰথম প্ৰতিবাদৰ প্ৰথম কাৰ্যসূচীত আহিলে ডি জি পি আহিলে আৰক্ষী সঞ্চালক মহোদয় আহিলে তথা উপায়ুক্ত মহোদয় আহিলে হয় তেওঁলোকে প্ৰতিবাদস্থলীলৈ নাহিলে তেওঁলোকে বাহিৰে বাহিৰে গুচি গল আমি তেওঁলোকৰ ওপৰত ৰাখিব পাৰিলো কিবা দাবী ৰাখিব পাৰিলো কিন্তু এতিয়া আমি একো ক'ব পৰা নাই কি কাৰণে কাৰণ আমাৰ নিজৰ আমাৰ আমাৰ দায়িত্বজনে ঢিঙৰ দায়িত্বজনে লৈ আছে আমাৰ ৰাজচক্ৰৰ বিষয়াই তেওঁ নিজেই অসমৰ্থ আমাৰ আমাৰ প্ৰতিবাদীসমূহত থিয় হ'বলৈ কাৰণে গতিকে আমি বেলেগক একো ক'বলৈ নাযাওঁ আমি ক'বলৈ গৈছো যে আমাৰ ৰাজচক্ৰ বিষয়া কি ইমানেই অক্ষম নেকি আমাক আমাৰ সন্মুখত যে আহি তেওঁ থিয় দিব পৰা নাই আৰু যেতিয়ালৈকে তেওঁ আমাৰ সন্মুখত আহি পেলাই উত্তৰ দিব নোৱাৰে যে তেওঁ কিয় অহা নাই তেতিয়ালৈকে কিন্তু আমি প্ৰতিবাদ চলাই নিম এনেও এই প্ৰতিবাদ যিহেতু নাৰী জাগিছে গতিকে নাৰী যাতে জাগিয়ে থাকিব আমি যেতিয়ালৈকে ন্যায় নাপাওঁ যেতিয়ালৈকে সুৰক্ষা নেপাওঁ তেতিয়ালৈকে আমি প্ৰতিবাদ চলাই নিম মুখ্যমন্ত্ৰী মহোদয়কতো আমি ক'ব বিচাৰিছোঁ যে তেওঁ অতি সোনকালে ব্যৱস্থা লওক কাৰণ চাওক আমি নাৰীসকলে নাৰীসকল বা ৰাজ্যৰ মানুহখিনি এনেই জাগি নুঠে সহজ কথাত জাগি নুঠে বিশেষকৈ নাৰী কাম পেলাই কেতিয়াও ৰাজপথত এনেই আহি বহি থাকিবলৈ নাহে আমি কিবা এটা পাইছোঁ আমি সুৰক্ষা বিচাৰি যিহেতু তেওঁক আপীল কৰিছো তেওঁ আমাক সুৰক্ষা প্ৰদান কৰক তেওঁক আমি অনুৰোধ জনাইছোঁ তেওঁ যে আমাক অতি সোনকালে নাৰী সুৰক্ষা আইনখন গ্ৰহণ কৰে আজি পাঁচদিন হ'ল আমি একো তেনেকুৱা ফলৱৰ্তী পোৱা নাই দুজন আজিলৈকে নাপাতা তেওঁলোকে ধৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী সঞ্চালকে অৱশ্যে ধৰিব লাগিছিল তেওঁলোকে কি চেষ্টা কৰিছে আমি নাজানো কিন্তু আমি তেওঁলোকক লৈ দুখী আমি চৰকাৰক লৈয়ো দুখী চৰকাৰেও ভাল পদক্ষেপ লোৱা নাই যদি ল'লেহেঁতেন তেতিয়াহ'লে এনেকৈ বলৎকাৰী মানে মুকলি আকাশৰ তলত ঘূৰি থাকিব নোৱাৰিলেহেঁতেন মই ইয়াকে ক'লোঁ এয়া রাইজর ক্ষোভ রাইজর এতিয়া অসন্তুষ্টি আছে প্রশাসনের ফলের বিশেষ কোনো সঁহারি পোৱা নাই আর যার আজি চতুর্থ দিন প্রতিবাদী কার্যসূচী ৰূপায়ণ করেছে ধন্যবাদ মুজাম্মিল জুনমণি রাভার মাতৃ সোণর চেইন থপিয়ায় নিলে দুর্বৃত্ত শুক্রবার সন্ধিয়ার ভাগত সংঘটিত হয় এই ঘটনা শিলুনীচুর টার্গেট হল প্রয়াত এস আই জন্মণি রাভার মাতৃ মাতৃ সুমিত্রা রাভার ডিঙিরপরা শিলুনীচুড়ে থপিয়াই লৈ গল সোনার চেইন উড়ালবাকড়া আরক্ষী চকী তহল নিদিয়ার অভিযোগ যাৰ বাবে বৃদ্ধি হয়েছেচূর সন্ত্রাস এই অঞ্চলতত। আবেলি সময়ত কুকুৰটোক লৈ অকণমান শুক্ৰবাৰে সন্ধিয়া অকণমান ওলাই গৈছিলে ওলাই যাওঁতে ঠিক খোজকাঢ়ি থকা মুহূৰ্তত এজন ল'ৰা পিছফালৰ পৰা মানে লক্ষ্য কৰি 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 ঠিক তেখেতক এটা সময়ত গৈ এনে মানে মই জনাত এনেকৈ তেখেতক সামুচি ধৰিলে সামুচি ধৰি তেখেতৰ গলৰ পৰা চেণ্ডাল কাঢ়ি লৈ গ'ল আৰু লগতে মোবাইলটোকো কিবা এটা মানে কাঢ়িছিলে কিন্তু মোবাইলটো কাঢ়ি নিয়াৰ পিছত ভাবিলে মোবাইলটো নি একো লাভ নাই যে মোবাইলটো আৰু আধা ৰাস্তাত পেলালে পেলার পিছ কাঢ়ি লৈ গল এইটো নিশ্চয় আমাৰ আজিকালি সকলোৱে গমে পায় ড্ৰাগছ আসক্তবোৰ বহুত বেশি হৈছে আৰু এই ঘটনাক লৈ তীব্ৰ প্রতিক্রিয়ার সৃষ্টি হৈছে চাঞ্চল্য অব্যাহত আছে জোনমণি রাভার মাতৃ পুত্র হেৰুৱাৰ শোক কন্যা হেৰুৱাৰ শোক শোকত দগ্ধ হৈ থকা মাতৃ এইবার টাৰ্গেট করলে দুৰ্বৃত্তই বৈশিষ্ট্যৰ পৰা আমাৰ সাংবাদিক উৎপল হাদুর সৈতে সংযুক্ত হৈছোঁ উৎপল এই ঘটনাৰ সবিশেষ আমি জানি বিচাৰিম হয় চাওক জয়ন্ত উল্লেখ কৰিব বিচাৰিম যে বিগত এটা সপ্তাহৰ যদি এই মুহূৰ্তত তথ্য দি লেষকৈ দিছপুৰ আৰক্ষী থানা ওডালপাকা আৰক্ষী চুক্তি জালুকবাৰী আৰু গড়চুকৰ অধীনতে প্ৰায় আঠটাকৈ চিলনী চুৰ হৈছিল এই চিলনী চুৰৰ পৰা শাৰী নগল এছ আই জোনমণি ৰাভাৰ মাতৃও নিজৰ বাসগৃহৰ সন্মুখতে যি তেওঁৰ শিৱনগৰ আছিল শিৱনগৰত থকা বাসগৃহৰ সন্মুখতে কুকুৰৰ সৈতে খেলি আছিলে নিশা তেতিয়া আঠৰ পৰা ন বাজিছিলে আৰু খেলি থকা সময়তে দুজন যুৱক আহিছিলে এখন বাহন লৈ আহিছিলে বাহনত দুই অচিনাক্ত যুৱক আহিছিলে আহি এজন যুৱক তেখেতৰ ওচৰত নামিছিলে আৰু পিছফালৰ পৰা গবা মাৰি ধৰিছিলে গবা মাৰি ধৰি গলৰ পৰা চেইনডাল কাঢ়ি নিয়াৰ সমান্তৰালভাৱে মোবাইল ফোনটোলৈ উদাই গৈছিলে যেতিয়া চিঞৰিলে মাতৃয়ে চুৰ চুৰ বুলি তেতিয়া মোবাইল ফোনটো কিছু নিলগত পেলাই থৈ তাৰে পৰা তেওঁলোকে বাহনখনত উঠি তেখেতসকলে পলায়ন কৰে আৰু এই গোটেই ঘটনা সংঘটিত হৈছে তেইশ আগষ্ট শুক্ৰবাৰে নিশাৰ ভাগত এই গোটেই ঘটনা সংঘটিত হৈছিলে আৰু লগে লগে ওডাল বাকা আৰক্ষী চকীক খবৰ দিয়া হৈছিলে আৰক্ষী চকী কিছু সময়ৰ পিছত উপস্থিত হৈছিলে কিন্তু এই গোটেই ঘটনাক লৈ ওডালপাকাৰ আৰক্ষী চকীয়ে হওক বা আৰক্ষী প্ৰশাসনত যি ধৰণৰ আহ তেখেতসকল ব্যৱস্থা লব লাগিছিলে সেই ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই কিয়নো উল্লেখ কৰিব বিচাৰিম যে

উজনিত মিয়াৰ বিৰুদ্ধে অভিযানৰ মাজতে এইবাৰ লাভ জেহাদৰ বিৰুদ্ধে দক্ষিণ কামৰূপৰ মিৰ্জাত ওলাই আহিল এডল দক্ষৰূপৰ মিৰ্জাৰ জামৰ তল লাচিত নগৰত এৰি কন্যা সন্তানৰ মাকক পলুৱাই লৈ গ'ল দুগৰাকী পত্নী থকা ধুবুৰীৰ বিশেষ সম্প্ৰদায়ৰ এজন লোকে লাচিত নগৰত ৰাজমিস্ত্ৰীৰ লগত কাম কৰিবলৈ অহা লোকজনে সংঘটিত কৰে এই কাণ্ড ঘটনাৰ এসপ্তাহ পিছতো পলাকবাৰী আৰক্ষীয়ে একো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলি পলাকবাৰী সুৰক্ষা বাহিনীয়ে থানা চৌহদত সাব্যস্ত কৰে প্ৰতিবাদ ইফালে

আমি পলাশবাৰী সুৰক্ষা বাহিনীৰ দাবী জনাইছোঁ অতি শীঘ্ৰে শীঘ্ৰে এই ব্যৱস্থাটো কৰক মহিলাগৰাকীক উদ্ধাৰ কৰি দিয়ক আমাৰ মাজত আনি দিয়ক মহিলাগৰাকী অসমত যি জ্বলন্ত সমস্যা বা অসমত যি বহিৰাগত বা অনা অসমীয়া বা যি পূৰ্ববংগীয় মুছল মুছলমান মানুহৰ যি বৰবৰতা চলিছে সেই গোটেই অসমখন চুই গৈছে সমান্তৰালভাৱে আমাৰ পলাশবাৰী সমষ্টিটো তেনে ঘটনা যোৱা সপ্তাহত হৈছে আমাৰ পলাশবাৰী সমষ্টিৰে আমাৰ মিৰ্জা জামত্তল অঞ্চলৰ এগৰাকী বোৱাৰীক এটা মিস্ত্ৰী কৰ্মৰত হৈ থকা এজন ব্যক্তি এজন পূৰ্ববংগীয় মুছলমানে তেওঁক যোৱা দেওবাৰে তেওঁৰ ঘৰৰ পৰা অপহৰণ কৰি বা যি জেহাদুৰ নাম লৈ তেওঁলোকে তেওঁলোকক লৈ গুচি গ'ল তাৰ তদন্ত বিচাৰি ইতিমধ্যে পৰিয়ালবৰ্গই এখন এফ আই আৰ দিছিলে আজি তাৰে খবৰ ল'বৰ কাৰণে আমি আজি পলাশবাৰী পলাশবাৰী থানাত আমি আমি পলাশবাৰী সুৰক্ষা বাহিনী উপস্থিত হৈছো ল'ৰাজন যিজন ধুবুৰীবাসী যিজন মিস্ত্ৰী কৰ্মৰত হৈ আছিল মিৰ্জাত তেখেতক অতি সোনকালে কৰায়ত্ত কৰি উচিত শাস্তি প্ৰদান কৰিব লাগে ইজৰাইলক আক্ৰমণ কৰা মিলিছিয়া বিদ্ৰোহী গোট হিজবুল্লাৰ বিৰুদ্ধে ভয়ংকৰ আক্ৰমণ আৰম্ভ কৰিছে ইজৰাইলে শতাধিক বিমানেৰে দক্ষিণ লেবাননত আক্ৰমণ চলালে ইজৰাইলে দেওবাৰে নিশা লেবাননত থকা হিজবুল্লাৰ দুশ সত্তৰটা ঘাটিত বিমান আক্ৰমণ কৰে ইজৰাইলৰ বায়ু সেনা বাহিনীয়ে ভূমধ্য সাগৰৰ ওপৰেদি গৈ দুখন দেশ পাৰ হৈ চলাই আক্ৰমণ হিজবুল্লাৰ ধাৰাবাহিক ৰকেট আক্ৰমণৰ পাছতে ইজৰাইলে বিমানেৰে আক্ৰমণ চলায় লেবাননত ইতিমধ্যে ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিল লেবাননস্থিত মিলিছিয়া সন্তাসবাদী সংগঠন হিজবুল্লাই শ শ ড্ৰন আৰু ৰকেট আক্ৰমণেৰে ইজৰাইলৰ ব্যতিব্যস্ত কৰি তোলা হিজবুল্লাক সমুলাঞ্চে নিপাত কৰাৰ ভাবুকি দিছে ইজৰাইলে এমাহ পূৰ্বে বেইৰুটৰ উপকণ্ঠ অঞ্চলত হিজবুল্লাৰ সামৰিক প্ৰধান ফুৱাদ চুক্ৰক হত্যা কৰিছিল ইজৰাইলৰ চোৰাংচোৱা সংস্থা মুছাদেহ ক্ৰমাৎ বেয়াৰ ফাললৈ ঢাল খাইছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি গাজাৰ যুদ্ধৰ পাছত এইবাৰ ইজৰাইলে লক্ষ্য মেলিছিয়া গোট হিজবুল্লাৰ ওপৰত ইবিনে হামাছৰ ৰাজনৈতিক গোটৰ প্ৰধান ইছমাইল হানিয়ে হক ইৰাণত হত্যা কৰাৰ পাছতে ইজৰাইলৰ ওপৰত খৰ্গহস্ত হৈ পৰিছে ইছলামিক দেশসমূহ ইৰাণকে ধৰি মধ্যপ্ৰাচ্যৰ কেইবাখনো দেশে ইজৰাইলক উচিত শিক্ষা দিয়া হ'ব বুলি হুংকাৰ দিছিল ফলত মধ্যপ্ৰাচ্যত আৰু এখন নতুন যুদ্ধৰ আশংকা কৰা হৈছিল ভূ ৰাজনৈতিক পৰিস্থিতি অশান্ত হৈ পৰিছে মধ্যপ্ৰাচ্যত ইজৰাইলৰ বিধ্বংসী আক্ৰমণৰ ফলত দক্ষিণ লেবাননত তিনিজন মিলিছিয়া সন্তাসবাদীৰ মৃত্যু হোৱাৰ লগতে কেইবাজনো অসামৰিক লোক আহত হৈছে ইফালে হিজবুল্লাই ইজৰাইললৈ নিক্ষেপ কৰা কেইবা শতাধিক ৰকেট আৰু ড্ৰন ধবংস কৰিবলৈ সক্ষম হৈছে ইজৰাইল ডিফেন্স ফৰ্ছে আনহাতে ইজৰাইল নৌসেনাৰ এজন বিষয়া নিহত হৈছে হিজবুল্লাৰ আক্ৰমণত ইফালে হিজবুল্লাই ইজৰাইলৰ তিনিশ বিশটা স্থানত ৰকেট আক্ৰমণ কৰাৰ দাবী কৰিছে ইয়াৰ ভিতৰত অধিকাংশই হৈছে সামৰিক ঘাটি সম্ভাব্য যুদ্ধৰ প্ৰতি লক্ষ্য ৰাখি আমেৰিকাই ইজৰাইলৰ সমৰ্থনত ভূমধ্য সাগৰলৈ দুখন যুদ্ধ জাহাজ প্ৰেৰণ কৰিছে যুদ্ধ হ'লে ইজৰাইলৰ পক্ষত থকাৰো নিশ্চিতি প্ৰদান কৰিছে আমেৰিকাই ভূমধ্য সাগৰত গাইডেড মিছাইল বাহী এখন ছাবমেৰিনৰো সঞ্চালন বৃদ্ধি কৰিছে আমেৰিকাই বাংলাদেশৰ ৰাজধানী ঢাকাত পুনৰ সৃষ্টি হৈছে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ নিশা সচিবালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে শিক্ষাৰ্থীয়ে ঢাকাৰ সচিবালয়ৰ সন্মুখত ছাত্ৰ ছাত্ৰী আৰু আনচাৰ সদস্যৰ মাজত হোৱা সংঘাতত কমেও চল্লিছজন লোক আহত হয় ছাত্ৰ আন্দোলনৰ দুজন নেতাক আটক কৰাৰ খবৰ পোৱাৰ পিছতে ঢাকা বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সচিবালয় ঘেৰাও কৰিবলৈ ওলাই আহে সেই সময়তে আনসারর সদস্যসকলে ছাত্রছাত্রী সকল খেদি পৰিস্থিতি বিষম হয়ে পৰে আনসারর সদস্য একাংশ শিক্ষার্থীক লাঠিৰে প্রহার করে পিছত ছাত্রছাত্রী শিল ইটা নিক্ষেপ কৰাত আনসারর সদস্যসকল পিছুয় যাবলৈ বাধ্য হয় পিছত নিয়ন্ত্ৰণৰ বাবে সেনা আরক্ষী শূন্যলৈ গুলিচালনা কৰিবলৈ বাধ্য হয় ইতিমধ্যে সংঘর্ষত আহত উদ্ধাৰ উদ্ধার করে ঢাকা চিকিৎসা মহাবিদ্যালয় হাসপাতালত ভর্তি কৰোৱা হৈছে ধাৰাবাহিক প্ৰতিবাদৰ পিছতে তৎপৰ শিৱসাগৰ জিলা প্ৰশাসন শিৱসাগৰত পুনৰ বন চাইন অভিযান জিলা প্ৰশাসনৰ শিৱসাগৰত আইন শান্তি শৃংখলা ভংগ কৰাৰ শংকাত বন চাইন জনগোষ্ঠীয় সংগঠনৰ বিষয়ববীয়ালৈ চমন জাৰি প্ৰশাসনৰ প্ৰতিবাদ উত্তেজনাপূৰ্ণ মন্তব্য দিলেই গ্ৰেপ্তাৰৰ লগতে ভৰিব লাগিব জৰিমনা ভাৰতীয় ন্যায় সংহিতা তিনিশ আঠ অনুসৰি নিৰ্দেশনা জাৰি বীৰ লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহা জাতীয় সংগ্ৰামী সেনা অসমৰ সভাপতি জিতু বৰুৱাকে ধৰি প্ৰায় সাতাইশগৰাকীকৈ নেতাক এই চমন জাৰি কৰা হৈছে শিৱসাগৰৰ কাৰ্যবাহী দণ্ডাধীশ নেকিব ছৈয়েদ বৰাৰ ওচৰত হাজিৰ হোৱাৰ নিৰ্দেশ এই সাতাইছগৰাকী নেতাৰ ভিতৰত আছে বসন্ত গগৈ সভাপতি আটাছু শৃংখল চলিহা বীৰ লাচিত সেনা চিটু বৰুৱা সভাপতি জাতীয় সংগ্ৰামী সেনা অসম দেৱজিত দত্ত সভাপতি সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদ অসম বিষ্ণু শইকীয়া সচিব অসমীয়া যুৱ মঞ্চ জিণ্টু মেচ সভাপতি অসম ছাত্ৰ যুৱ সন্মিলন পৰকজ্যোতি দাস সম্পাদক অনুসূচিত জাতি ছাত্ৰ সন্থা অখিল আহোম সভাপতি আটাছু শিৱসাগৰ জিলা লুইজ হাজৰিকা সম্পাদক সংগ্ৰামী সেনা অসম আছাদুৰ ৰহমান সভাপতি মৰিয়া যুৱ ছাত্ৰ সন্থা ভাস্কৰ বুঢ়াগোহাঁই কাৰ্যকৰী সভাপতি আটাছু মান্তিক্য দাস সভাপতি অনুসূচিত যুৱ ছাত্ৰ পৰিষদ পাপৰি ফুকন সভাপতি অসমীয়া মহিলা মঞ্চ ৰবি কাশ্যপ সভাপতি কৈবৰ্ত ছাত্ৰ সন্থা মহম্মদ জুনুক খান শিৱসাগৰ জিলা মছজিদ সমন্বয়ৰক্ষী সমিতি উৎপল কোঁৱৰ এ জে ৱাই চি পিৰ সভাপতি ৰাজেন দত্ত আক্ৰাছুৰ জিলা সমিতিৰ অৰূপ দাস সম্পাদক অনুসূচিত জাতি যুৱ পৰিষদ বিজয় দাস সম্পাদক বিশ্ব হিন্দু মহাসংঘ মিণ্টু মিশ্ৰ জিলা সভাপতি ৰাষ্ট্ৰীয় বজৰং দল ললিত চেতিয়া সদৌ তাই আহোম ছাত্ৰ সন্থা শ্যামল বৰুৱা মেজেঙা সদৌ টাই আহোম ছাত্ৰ সন্থাৰ সভাপতি নাজিৰা উপ সংমণ্ডল মুনীন চেতিয়া যুটীয়া সম্পাদক বীৰ লাচিত সেনা প্ৰণৱ দাস অনুসূচিত জাতি ছাত্ৰ সন্থা নাজিৰাৰ উপ সভাপতি দিগন্ত দাস অনুসূচিত জাতি ছাত্ৰ সন্থা নাজিৰাৰ সভাপতি ৰুবুল গগৈ সম্পাদক টাই আহোম যুৱ ছাত্ৰ পৰিষদ পদ্ম চেতিয়া শিৱসাগৰ মহিলা সচেতন সমাজ ইফালে শিৱসাগৰ জিলা প্ৰশাসনে বন্দত চহী কৰিবলৈ দিয়া নিৰ্দেশ নামানে শৃংখল চলিহাই বিল লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাই ঘোষণা কৰিছে এই কথা প্ৰশাসনৰ বন্দত স্বাক্ষৰ নকৰে শৃংখল চলিহাই নিজৰ স্থিতিত অটল বুলি ঘোষণা কৰে চলিহাই প্ৰয়োজনত কাৰাগাৰলৈ যাম কিন্তু বন্দত স্বাক্ষৰ নকৰোঁ বুলি শিৱসাগৰ জিলা প্ৰশাসনক স্পষ্ট কৰি দিছে শৃংখল চলিহাই আমি কেতিয়াও মুছলমানে উজনি অসম এৰি যাব লাগে বুলি কোৱা নাই আমি কৈছোঁ সন্দেহজনক বাংলাদেশীয়ে উজনি অসম এৰি যাওক উল্লেখযোগ্য যে বিভিন্ন জাতীয় সংগঠনৰ সাতাইছগৰাকী বিষয়ববীয়ালৈ বন্দত স্বাক্ষৰ কৰিবৰ বাবে প্ৰশাসনে পঠিয়াইছে শ্ৰমত ইতিমধ্যে তেৰজনৰো অধিক জাতীয় সংগঠনৰ কৰ্মীয়ে দণ্ডাধীশৰ ওচৰত হাজিৰ হৈ বন্দত স্বাক্ষৰ কৰিছে কোনো কাৰণতে বন চাইনত স্বাক্ষৰ নকৰোঁ কালি আমি সামাজিক মাধ্যম যোগেদিও এইটো কথা স্পষ্ট কৰি দিছোঁ প্ৰয়োজনত জেল কিন্তু বন চাইন কৰা নহ'ব সেইটো একদম স্পষ্ট কথা কালি আৰক্ষী প্ৰশাসনকো মই কৈ দিছোঁ আমি সোমাবলৈ নিদিওঁ এতিয়া অসমত এটা নেৰেটিভ হৈছে এই নেৰেটিভটো আমি চেঞ্জ কৰিব লাগিব যে বিজেপিক ছাপৰ্ট কৰিলে সি হিন্দু বাংলাদেশী সমৰ্থক কংগ্ৰেছক ছাপৰ্ট কৰিলে সি মুছলমান বাংলাদেশী সমৰ্থক এইবিলাক কি কথা গণতন্ত্ৰত এইবোৰ কি কথা আমি কৈ আছোঁ খিলঞ্জীয়া আধিপত্যবাদৰ কথা আমি কৈ আছো খিলঞ্জীয়া ভূমি অধিকাৰৰ কথা আমি কৈ আছো ইয়াৰ পৰা বাংলাদেশী যাব লাগে ইয়াৰ পৰা হিন্দু যাব লাগে ইয়াৰ পৰা মুছলমান যিবোৰ মানুহৰ মস্তি নাই সেইবিলাক মানুহে হিন্দু মুছলমানৰ কথা কৈ আছে আমি কৈ আছো বাংলাদেশী যাব লাগে আমি হিন্দু মুছলিম যাব লাগে বুলি নাই কোৱা নহয় এই কথাবিলাক স্পষ্ট আমাৰ আন্দোলনটোক যদি বেলেগ বিপথে কোনোবাই পৰিচালিত কৰিব বিচাৰিছে তেওঁলোকে কৰিব নোৱাৰিব কাৰণ আমি একত্ৰিত ভাৱে এখন সংগ্ৰাম কৰি আছো এই সংগ্ৰামখন বহিৰাগত মানুহৰ বিৰুদ্ধে বহিৰাগত মানুহৰ অৰ্থনৈতিক আগ্ৰাসনৰ বিৰুদ্ধে এই এই সংগ্ৰামখন বাংলাদেশী অৰ্থনৈতিক আগ্ৰাসনৰ বিৰুদ্ধে আজি আমাৰ মাটি বাৰীক সকলো বাংলাদেশীয়ে দখল কৰিছে মাটি বাৰীক সকলো বহিৰাগতই দখল কৰিছে এনেকেতো নহ'ব আমিতো কোৱা নাই যে ধিং কাণ্ডত দোষীকেইজন মুছলমান বুলি আমি ধিং কাণ্ডত দোষীকেইজন বাংলাদেশী বুলি কৈছোঁ আমি কেতিয়াও কোৱা নাই যে ধিং কাণ্ডত দোষীকেইজন মুছলমান আমি সেইটো কথা কোৱা নাই আমি কৈছোঁ ভিংকাণ্ডত দোষীকেইজন সন্দেহযুক্ত বাংলাদেশী হয় কথাবিলাক স্পষ্ট কোনো আমচুৰ দম নাই কোনো বিশ্ব হিন্দু পৰিষদৰ দম নাই ইয়াত হিন্দু মুছলমানক কাজিয়া লগাব লাগে যেতিয়ালৈকে আমি আছোঁ উজনি অসমত হিন্দু মুছলমানৰ মাজত কাজিয়া নহয় কোনো কাৰণত নহয় এইটো আমচুৱেও লগাব নোৱাৰে আৰু বজৰং দল কিবা দল সিহঁতিও লগাব নোৱাৰে অপৰাধনামা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে